মই শুনি আছো আমাৰ বিপিএফৰ নেতাসকলক সুধি আছো কিমান দূৰ আগবাঢ়িছে, কিন্তু তেওঁলোকে কৈছে তেনেকুৱা ধৰণৰ আগবঢ়া নাই, এই কথাটো কৈছে। কিন্তু আজিলৈকে তেওঁলোকৰ যিটো আলাপ আলোচনা সেইটো এতিয়ালৈকে তেওঁলোকে আগবাঢ়িব পৰা নাই। আমিতো বেলেগভাৱে থাকিব নোৱাৰোঁ না, ৰাইজৰ লগতে আমি থাকিব লাগিব। ৰাইজে যদি বিচাৰিছে তাত আমি সহমত হ'ব লাগিব। গতিকে আমাৰ ফালৰ পৰা দ্বিমত নাই। আমাৰ দলত বিভিন্ন এংগেলত কাম কৰা কৰ্মীসকলে আমাৰ দলত থাকি পেলাই কাম কৰিবৰ কাৰণে আগবাঢ়ি আহিছে। আমি চোৱা নাই কোন কি কৰে সেইটো চোৱা নাই, কিন্তু চিলড্ৰেন এছ'চিয়েশ্যনৰ ফালৰ পৰা আমাৰ দলত যোগদান কৰিছে, সেইটো একদম সুকীয়া। তাৰপিছত যিসকলে চেল্ফ হেল্প গ্ৰুপ কৰে তেওঁলোকেও আমাৰ দলত থাকি পেলাই কাম কৰিবৰ কাৰণে ইচ্ছা কৰিছে, সেইকাৰণে তেওঁলোকে মানে আমাৰ দলত জইন কৰিবলৈ বিচৰাৰ কাৰণে আমি যোগদান কৰাইছোঁ আজি এইখিনিয়ে। তো আমাৰ ভাল হ'ব, সকলোৱে বিচাৰিছে হাগ্ৰামা মহিলাৰীক আকৌ আনিব লাগে, সেইটোৰ কাৰণে তাহাঁতে নিজে নিজে আগবাঢ়ি আহিছে। তো নহ'লে আমি যোগদান কৰাটো অলপ ৰাখিছিলোঁ, কিন্তু ৰাইজৰ ফালৰ পৰা তাহাঁতৰ ফালৰ পৰাই যদি আগবাঢ়ি আহে তো তেওঁলোকক অমান্য কৰা হ'ব, অসন্মান কৰা হ'ব। সেইকাৰণে তেওঁলোকক সসন্মানে আমাৰ দলত মানে আজি আমি অন্তৰ্ভুক্ত কৰাইছোঁ। তেওঁলোকে বি পি এফ হৈ পেলাই আহি থকা সময়বিলাকত কাম কৰিব। তেওঁলোকৰ অৰ্থটো হ'ল তেওঁলোকে বিভিন্ন কিবাত বিজনেছ কৰে, বেছিভাগে বিজনেছ কৰে, মহিলাসকলক বাদ দি বিজনেছ কৰা মানুহ তেওঁলোক। তেওঁলোকৰ মানে তেওঁলোকে মানে সুমৰীয়া কাঢ়িবলগীয়াত পৰিছে, তেওঁলোকৰ বিজনেছ মন্দা, সেইকাৰণে তেওঁলোকে নিজেই আগবাঢ়ি আহিছে দলত যোগদান কৰি পেলাই আহি থকা সময়বিলাকত মানে নিৰ্বাচনৰ সময়ত, যাতে তেওঁলোকে পুৰা দমে কাম কৰি পেলাই মানে ৰাইজক মানে বিশেষ দলত ভোটদান দিবৰ কাৰণে তেওঁলোকে কাম কৰিব পাৰে, সেইকাৰণে তেওঁলোকে আগুৱাই আহিছে। সেইকাৰণে আমি তেওঁলোকলৈ আহ্বান জনাইছোঁ, তেওঁলোকলৈ আমি সন্মান জনাই পেলাই আমি আঁকোৱালি লৈছোঁ। হাগ্ৰামা মহিলাৰী হৈ পেলাই আমি আজি এই কিবাটো কৰিছোঁ, যোগদান পৰ্বটো কৰিছোঁ। তেওঁ আহিব লাগিছিলে, সকলোৱে তেওঁকে বিচাৰিছিল, কিন্তু দুৰ্ভাগ্যজনকভাৱে তেওঁ বেলেগ এটা কামত ব্যস্ত হৈ থাকিব লগা হোৱাৰ কাৰণে তেওঁ আজি আহিব পৰা নাই। আৰু ডেটটো ভুল হৈ থাকিছিল, তেওঁ 14 তাৰিখ বুলি কৈছিলোঁ, তেওঁ বেলেগ ডেট ভাবি লৈছিল, সেইকাৰণে বেলেগ প্ৰগ্ৰাম ৰাখি থোৱাৰ কাৰণে তেওঁ আহিব পৰা নাই। সেইকাৰণে আমি দুখিত, তেওঁলোকৰ ওচৰত আমি ক্ষমা বিচাৰিছোঁ। তেওঁলোকে ওচৰত পাব বিচাৰে, হাগ্ৰামাক ওচৰত পালে তেওঁলোকে এনেই কিবা এটা মানে আনন্দ লাভ কৰে। সেইকাৰণে আজি মই মিটিঙতে মোৰ ভাষণতে কৈ লৈছোঁ যে পিছত আপোনালোকৰ ওচৰলৈ হাগ্ৰামা মহিলাৰী আমি লৈ যাম, এই কথাটো মই তেওঁলোকক কথা দিছোঁ। আৰু আহি থকা সময়ত আমি তেওঁলোকক লৈ পেলাই ফিল্ডত আগবাঢ়ি যাব পাৰিম, সেইটো আমাৰ কাৰণে ভাল হৈছে, ৰাস্তা ক্লিয়াৰ হৈছে। গতিকে আপোনালোকৰ যোগেদি তেওঁলোকে আজি যে যোগদান কৰিছে, বাইদেউ এটা কথা চৰ্চা হৈ আছে, ইউ পি পি এল আৰু বি পি পিৰ লগত এটা আলোচনা পৰ্যায় চলি আছে বুলি এনেকুৱা চৰ্চা হৈ আছে। না, সেইটো মই আগতে তেওঁলোকক স্বাগতম জনাইছোঁ, তেওঁলোকৰ এই পদক্ষেপটো স্বাগতম জনাইছোঁ, কৰক বুলি কৈছোঁ। কিন্তু আজিলৈকে তেওঁলোকৰ যিটো আলাপ আলোচনা সেইটো এতিয়ালৈকে তেওঁলোকে আগবাঢ়িব পৰা নাই। তেওঁলোকে কিমান দূৰ আগবাঢ়িব পাৰে, তেওঁলোকে চেক্ৰিফাইচ কৰিব লাগিব, যিটো স্বাৰ্থত এতিয়া আছে তেওঁলোকে এই স্বাৰ্থটো ত্যাগ কৰি পেলাই ওলাই আহিব লাগিব, তেতিয়াহে মানে হ'ব ইউনিফিকেশ্যনটো। আমাৰ এপছৰ ফালৰ পৰা দীপেন বড়ো ডাঙৰীয়াই পদক্ষেপ নিছে, আৰু মই শুনামতে ৰণগেৰাও মানে এই পদক্ষেপটো লৈছে। গতিকে আমি ভাল পাইছোঁ তেওঁলোকে যদি আগবাঢ়ি যায় আৰু ছাকচেছ হয় তেতিয়াহ'লে তেওঁলোকে আমাৰ হিষ্ট্ৰীত থাকিব, বড়ো জাতিৰ হিষ্ট্ৰীত থাকিব, সেইটোৱে মই কৈছোঁ। আমি স্বাগতম জনাইছোঁ, আগবাঢ়ি থাকক, কিমান দূৰ সফল হয় সেইটো তেওঁলোকৰ হাতত আছে। হয় হয়, বিজেপিয়ে ঘোষণা কৰিছে যে তেওঁলোকে বেলেগে খেলিব, এইটো মানে কিবা অহাৰ পিছতে তেওঁলোকৰ মন্তব্যটো মিডিয়াৰ মাধ্যমেদি গম পোৱাৰ পিছতে এই পদক্ষেপটো হোৱাৰ যেন লাগিছে। আৰু যি নহওক,
যা পরিবেশ নাথাক কিয় আগবাড়ি আছে আগবাড়ক আগ্রামা মহলি ডাঙরিয়ে কৈছে মোক লই পেলে কোনো চিন্তা করব নালাগে মই আছো তোমালে কাম করে যা এই কথাই কৈছে। সকলে বিচারিছে আমি তো বেলেগভাবে থাকিব নোৱাৰো না, রাইজের লগতে আমি থাকিব লাগিব, রাইজে যদি বিচারিছে তাত আমি সহমত হব লাগিব, গতিকে আমার ফালৰ পৰা দ্বিমত নাই। এইটোতে আলোচনা করব, মইতো আলোচনা নাই নহয়, মই আলোচনা নাই, আলোচনার মাধ্যমে কি কথাবিলাক প্রকাশ কৰিছে মই এতিয়াও জানিব বিচাৰা নাই আৰু মোক জনোৱাও নাই, জনোৱাও নাই। মই সুধি আছো আমার বিপিএফর নেতা সকল সুধি আছো কি দূর আগবাড়িছে, কিন্তু কৈছে কেন ধরনের আগবাড়া নাই এই কথাটি কৈছে। এই কারণে আমার কাম তো আমি করে থাকব, দলের কাম আমি করে থাকব, আহক আই থাকা সময়বিল কি দেখা দিয়ে এইটো মতে রাইজর অপিনিয়ন মতে আমি মতামত মতে আমি চলবলে আমি কিনা আছো প্রস্তুত, আমি প্রস্তুত। আজি দুশ কি হয়েছে? 72।